নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, এয়া চাওক চিত্ৰলেখা উদ্যানৰ এইবোৰ মোমাই তামোল বুলি কওঁ, এইবোৰ লাগিছে। আপোনালোকক দেখুৱাব পাৰিছেনে বাৰু? এয়া চাওক, ধুনীয়াকৈ লাগি আছে। সেইবোৰ ধুনীয়াকৈ লাগি আছে। এয়া চাওক, আৰু এইবোৰ এনেদৰে ওপৰত এইবোৰ গছ গছনি ফুল ভৰপূৰ হৈ আছে। এইবোৰ চাওক, ইমান ধুনীয়া জোপোহা জোপোহা কৰি ৰাখিছে নিম গছবিলাক। এয়া চাওক, ধুনীয়া জোপোহা জোপোহা কৰি ৰাখিছে। এয়া চাওক, দেখুৱাবলৈ চেষ্টা কৰিলোঁ। এয়া লগতে চাওক, এয়া চাওক কিমান ধুনীয়াকৈ শিলত প্ৰতিমূৰ্তি আছে। এয়া চাওক, উপভোগ কৰক, ইমান ধুনীয়া লাগিছে এইবোৰ এনেদৰে। এয়া চাওকচোন, ইমান ধুনীয়াকৈ সজাই ৰাখিছে। এইবোৰ চাওক, আপোনালোকক দেখুৱালোঁ, আৰু এইবোৰ ফুল এনেদৰে ফুলি আছে। ওচৰলৈ গৈ দেখুৱাব পৰা নাই, বহুত ৰ'দ পৰি আছে, সেইবাবে চাওকচোন। আপোনালোকে সৌন্দৰ্য উপভোগ কৰক চিত্ৰলেখা উদ্যানৰ। ইমান ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ চলি আছে, আৰু এয়া চাওক, ধুনীয়াকৈ সজাই ৰাখিছে এইবোৰ এনেদৰে। এয়া চাওক, দেখিবলৈ বহুত সুন্দৰ হৈ আছে। সৌন্দৰ্য উপভোগ কৰকচোন আপোনালোকেও। মনোমোহা অপৰূপ দৃশ্য, বহুত মৰম লগা, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। চাওকচোন, একেলগে গোটেইকেইটা দিব নোৱাৰিম, সেইকাৰণে মই সৰু সৰুকৈ ভাগ কৰি কৰি মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া চাওক, এয়া ৰাজহাঁহ গা ধুই আহি এনেদৰে ঘাঁহ খাই আছে। চাওকচোন, অপৰূপ দৃশ্য, শীতলতাৰে ভৰপূৰ হৈ আছে। বাহিৰত ইমান ৰ'দ, কিন্তু এইখিনি ঠাই আহি বহুত ঠাণ্ডা অনুভৱ কৰিছোঁ। মনটো বহুত ভাল লাগি গৈছে। চাওকচোন, ইমান মৰম লগা, ইমান ধুনীয়া উদ্যানখন। ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। ময়ো আপোনালোকক সহায় আৰু সহযোগ কৰিম। শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।